মই বিশেষভাৱে পৰিয়াল তৰফৰ পৰা বিশেষ ব্যক্তিগত কিবা দাবী কৰা নাই, কিন্তু মই যি তিনিটা প্ৰস্তাৱ ৰাখিছোঁ দাবীৰ ক্ষেত্ৰত, সেইটো হ'ল গাঁওখনত মাৰ যিবিলাক কৰ্মৰাজিৰ স্বীকৃতিবিলাক মানে সুচাৰুৰূপে মানে ৰাখিবৰ কাৰণে এখন মিউজিয়াম অৰ্থাৎ সংগ্ৰহালয় আৰু লগতে পুথিভঁৰালখন কথাটো মই দাবী কৰিছোঁ। আৰু লগতে দ্বিতীয়তে মাৰ যিদিনাখন 13 মে তাৰিখত মানে দেহাৱসান ঘটিছিল সেই তাৰিখখন অৰ্থাৎ 13 মে তাৰিখ দিনাখন কুসংস্কাৰ আৰু অন্ধবিশ্বাস বিৰোধী দিৱস হিচাপে পালন কৰিব লাগে আৰু তাৰ লগত সংগতি ৰাখি যদি সম্ভৱ হয় তেতিয়াহ'লে সমাজ সংস্কাৰক বিৰুবালা ৰাভা নামেৰে বঁটাখন প্ৰদান কৰিব লাগে বুলি মই দাবী জনাইছোঁ। আৰু তৃতীয়তে এইখন জেগা যিহেতু অতিকৈ পিছপৰা জেগা, ইয়াত শিক্ষা প্ৰতিষ্ঠান বুলিবলৈ তেনেকুৱা খুব মানে নাই, সেইকাৰণে মই যদিহে সম্ভৱ হয় তেতিয়াহ'লে ছোৱালী মহাবিদ্যালয়খন স্থাপন কৰিব লাগে বুলি দাবী কৰিছোঁ। কি ক'লে আপোনাক তেতিয়া? সেই ক্ষেত্ৰত তেওঁ অসন্মতি দিয়া নাই যদিও মানে কথাখিনি মই পিছত পৰ্যালোচনা কৰিম বুলি কথাখিনি দিছে আৰু আলোচনা কৰিব। অনুদান তেনেকুৱা দিয়া মোৰ পৰিলক্ষিত হ'ল, মই আচলতে আমি বিচৰা নাই, আমি চি এম ছাৰৰ পৰা তেনেকুৱা বিচৰা নাই, গতিকে মোৰ ভাইটিৰ ক্ষেত্ৰত অলপ কিবা এটা মানে চলিব পৰা এটা অৱস্থা কৰিও দিব লাগে বুলি তাত দাবী জনাইছে। মই দাবী জনা নাই, মোৰ ভাইটিয়ে জনাই সৰু ভাইটিয়ে জনাইছে, সেইখিনিও অলপ মই চিন্তা কৰিম বুলি কথা দিছে। আপোনাৰ মাতৃ যিহেতু 13 তাৰিখে দীঘলীলাহাৰ পৰা গৈছে, তেওঁক যেন জীৱিত থাকে সেইবাবে আপুনি এইবিলাক প্ৰস্তাৱ নিশ্চয় দিছে। হয় হয় হয়, মায়ে যিখিনি মানে য'ত কিঞ্চিত যিখিনি সমাজৰ কাৰণে কৰিব পাৰিছে, বেছি কৰিব পাৰিছে বুলি দাবী নকৰোঁ, কিন্তু যিখিনি কৰিছে সেইখিনিক যেন সেই কৰ্মৰাজীক যেন জীয়াই ৰাখে আৰু সেই সূত্ৰেই যেন এই যে মানে যদি সম্ভৱ হয় সমাজ সংস্কাৰক বিৰুবালা ৰাভাৰ নামত মানে বঁটাখন প্ৰদান কৰিব লাগে বুলি মই সেই দিনাখন কুসংস্কাৰ বিৰোধী 13 মে তেৰ মে'ৰ দিনাখন সেইটো মই দাবী কৰিছোঁ। আৰু তেতিয়াহে মানে এই দিনাখন মানে এই দিৱসখন চিৰযুগমীয়া হৈ ৰ'ব বুলি মই ভাবোঁ। আৰু আপুনি আশাবাদী নে কৰিব বুলি চৰকাৰে? নাই, সেইটো আমি দাবী জনাম, আৰু এইটো অকল মোৰে দাবী নহয়, এইটো সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মা ডাঙৰীয়াও এই প্ৰস্তাৱখন আগবঢ়াব বুলি কৈছে, গতিকে মই আশা কৰিছোঁ নিশ্চয় সঁহাৰি জনাব। আজি তেওঁ আহি তেওঁক আপুনি ধন্যবাদ নিশ্চয় জনাব। হয় হয় হয়, এই ক্ষেত্ৰত নহয় তেওঁতো মানে সকলোৰে মানে অতি মৰমৰ মুখ্যমন্ত্ৰী, গতিকে তেওঁ নিশ্চয় আগৰ এইবাৰে নহয় তেওঁ আমাৰ ঘৰত আজিলৈকে দুবাৰ তেওঁৰ পদধূলিৰে মানে ধন্য হৈছে, গতিকে তেখেতক আৰু আমি ভাষাৰে বুজাব নোৱাৰোঁ মানে, গতিকে তেখেত যিহেতু আমাৰ প্ৰতি সদয় হৈছে, গতিকে তেওঁৰ আশীৰ্বাদ বা তেওঁৰ মানে পদধূলি আমাক যথেষ্ট উপকৃত কৰিছে বুলি মই ভাবোঁ। আৰু থেংক ইউ। মই বিশেষভাৱে পৰিয়াল তৰফৰ পৰা বিশেষ ব্যক্তিগত কিবা দাবী কৰা নাই, কিন্তু মই যি তিনিটা প্ৰস্তাৱ ৰাখিছোঁ দাবীৰ ক্ষেত্ৰত, সেইটো হ'ল গাঁওখনত মাৰ যিবিলাক কৰ্মৰাজীৰ স্বীকৃতিবিলাক মানে সুচাৰুৰূপে মানে ৰাখিবৰ কাৰণে এখন মিউজিয়াম অৰ্থাৎ সংগ্ৰহালয় আৰু লগতে পুথিভঁৰালখন কথাটো মই দাবী কৰিছোঁ। আৰু লগতে দ্বিতীয়তে মাৰ যিদিনাখন 13 মে তাৰিখত মানে দেহাৱসান ঘটিছিল সেই তাৰিখখন অৰ্থাৎ 13 মে তাৰিখ দিনাখন কুসংস্কাৰ আৰু অন্ধবিশ্বাস বিৰোধী দিৱস হিচাপে পালন কৰিব লাগে আৰু তাৰ লগত সংগতি ৰাখি যদি সম্ভৱ হয় তেতিয়াহ'লে সমাজ সংস্কাৰক বিৰুবালা ৰাভা নামেৰে বঁটাখন প্ৰদান কৰিব লাগে বুলি মই দাবী জনাইছোঁ। আৰু তৃতীয়তে এইখন জেগা যিহেতু অতিকৈ পিছপৰা জেগা, ইয়াত শিক্ষা প্ৰতিষ্ঠান বুলিবলৈ তেনেকুৱা খুব মানে নাই, সেইকাৰণে মই যদিহে সম্ভৱ হয় তেতিয়াহ'লে ছোৱালী মহাবিদ্যালয়খন স্থাপন কৰিব লাগে বুলি দাবী কৰিছোঁ। চি এম ছাৰে কি ক'লে আপোনাক তেতিয়া? সেই ক্ষেত্ৰত তেওঁ অসন্মতি দিয়া নাই যদিও মানে কথাখিনি মই পিছত পৰ্যালোচনা কৰিম বুলি কথাখিনি দিছে আৰু আলোচনা কৰিব। অনুদান তেনেকুৱা দিয়া মোৰ পৰিলক্ষিত হ'ল, মই আচলতে আমি বিচৰা নাই, আমি চি এম ছাৰৰ পৰা তেনেকুৱা বিচৰা নাই, গতিকে মোৰ ভাইটিৰ ক্ষেত্ৰত অলপ কিবা এটা মানে চলিব পৰা এটা অৱস্থা কৰিও দিব লাগে বুলি তাত দাবী জনাইছে। মই দাবী জনা নাই, মোৰ ভাইটিয়ে জনাই সৰু ভাইটিয়ে জনাইছে, সেইখিনিও অলপ মই চিন্তা কৰিম বুলি কথা দিছে আৰু। আপোনাৰ মাতৃ যিহেতু 13 তাৰিখে দীঘলীলাহাৰ পৰা গৈছে, তেওঁক যেন জীৱিত থাকে সেইবাবে আপুনি এইবিলাক প্ৰস্তাৱ নিশ্চয় দিছে? হয় হয় হয়, মায়ে যিখিনি মানে য'ত কিঞ্চিত যিখিনি সমাজৰ কাৰণে কৰিব পাৰিছে, বেছি কৰিব পাৰিছে বুলি দাবী নকৰোঁ, কিন্তু যিখিনি কৰিছে সেইখিনিক যেন সেই কৰ্মৰাজীক যেন জীয়াই ৰাখে আৰু সেই সূত্ৰেই যেন এই যে মানে যদি সম্ভৱ হয় সমাজ সংস্কাৰক বিৰুবালা ৰাভাৰ নামত মানে বঁটাখন প্ৰদান কৰিব লাগে বুলি মই সেই দিনাখন কুসংস্কাৰ বিৰোধী 13 মে'ৰ দিনাখন সেইটো মই দাবী কৰিছোঁ। আৰু তেতিয়াহে মানে এই দিনাখন মানে এই দিৱসখন
চিরযুগমীয়া হৈ ৰব বুলি মই ভাবো আৰু আপুনি আশাবাদী নে কৰিব বুলি চৰকাৰে না হেতু আমি দাবী জনাম আৰু এটো অকল মৰি দাবী নহয় এটো সদৌ অসম ছাত্র সন্থাৰ সভাপতি উপল শর্মা ডাঙরিয়াও এই প্রস্তাবখন আগ্রহ বলে কৈছে গতিকে মই আশা করছো নিশ্চয় সঁহারি জানাবো আজি তেওঁ আহি তেওঁক আপনি ধন্যবাদ নিশ্চয় জানাবো হয় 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 এই ক্ষেত্রত নয় তেওঁতো মানে সকলের মানে অতি মরমর মুখ্যমন্ত্রী গতিকে তেওঁ নিশ্চয় আগর এইবারে নহয় তেওঁ আমার ঘর আজিলৈকে দুবার দুবার তেওঁর পদধূলিরে মানে ধন্য হয়েছে গতিকে তেখেতক আর আমি ভাষার বুঝাব নোৱাৰো মানে গতিকে তেখেত যেহেতু আমার প্রতি সদয় হয়েছে গতিকে তেওঁর আশীর্বাদ বা তেওঁর মানে পদধূলি আমাক যথেষ্ট উপকৃত করেছে বলে আমি ভাবো আর থ্যাংক ইউ।